সকলো ডিব্ৰুগড়বাসী আৰু অসমবাসী ৰাইজলৈ আগন্তুক দুৰ্গা পূজাৰ শ্ৰী শ্ৰী সিদ্ধেশ্বৰী কালী মন্দিৰ দুৰ্গা পূজা সমিতিৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আৰু আপুনি আমাৰ যিটো প্ৰস্তুতি চলি আছে, আমাৰ থিমখন হৈছে মানে যিটো আমাৰ চৰকাৰে এটা শ্লোগান আছে ভোকাল ফৰ লোকেল, আমি সেইটো লৈ মানে আমাৰ পূজাখন এবাৰ পাতি আছোঁ। আমাৰ ইয়াত পূজাত পেণ্ডেলত যিখিনি বস্তু আমি ইউজ কৰিছোঁ 100% থলুৱা বস্তু হয়, বাহিৰৰ পৰা একো আমি অনা নাই। আৰু যিটো অসমৰ আমি সম্পদ, এক সম্পদ বুলি আমি কওঁ বাঁহগছ, এই পেণ্ডেলখনৰ 95% বস্তু আমি বাঁহগছৰে নিৰ্মাণ কৰিছোঁ। আৰু আমাৰ যিখিনি কাৰিকৰ শিল্পীসকলে আছে সেইটো সব আমাৰ লোকেল মানুহ, আমি বাহিৰৰ পৰা বেংগলৰ পৰা একো আমি অনা নাই, ঠিক আছে। আমাৰ ডিব্ৰুগড়, ধেমাজি, শিলাপাথাৰ সব তাৰে মানুহ। আৰু যিটো আমাৰ মানে এতিয়া হেৰিটো আছে নিৰ্মাণ কাম হেৰিটো আছে, সেইটো আপোনাৰ 60% 70%লৈকে আমাৰ শেষ হ'ল। আৰু যিটো বাকী আছে সেইটো মানে আমি আগন্তুক পঞ্চমী দিনালৈকে আমি শেষ কৰিম বুলি এইটো আমি আশা কৰিছোঁ। আৰু লাষ্ট দুবছৰ আমি গভমেণ্টৰ যিটো এছ চি বি আছিলে এইটো হিচাপত আমি পূজাটো পালন কৰিছিলোঁ। তো দুবছৰ পিছতে আমাৰো এটা সৌভাগ্যৰ কথা যে আফটাৰ টু ইয়াৰ্ছ আমিও আমাৰ দুৰ্গা পূজা চিলভাৰ জুবলিটো পাই গ'লোঁ। এইটো কাৰণে আমি ধুনীয়াকৈ আমি উদযাপন কৰিবলৈ বিচাৰিছিলোঁ, সকলো ৰাইজৰ সহযোগিতা আৰু ছাপৰ্টত আমি সকলোৰে মিলি আমি উদযাপনটো কৰিব বিচাৰিছোঁ। চৰকাৰে যিটো এছ চি বি দিছে আমি এইটো এছ চি বি কাম চলি আছে, আমাৰ চৰকাৰী এছ চি বি যিটো আছে সেইটো গাইডলাইন মতেই আমি চলিম। আমাৰ চৰকাৰী যিবিলাক আমাৰ এডমিনিষ্ট্ৰেটিভ কাম আছে অলৰেডি আমাৰ কমপ্লিট হৈ গ'ল, বাকী যিবিলাক এছ অ' পি আছে নো এণ্ট্ৰিৰ ফালৰ পৰা যি যি এছ অ' পি আছে সব আমি মানি চলিম। আৰু আমাৰ সদায় গভৰ্ণমেণ্টৰ এছ অ' পি ৱাইজে আমাৰ ইয়াত মন্দিৰৰ পূজাটো হয়। মই সমূহ অসমবাসী ৰাইজলৈ শাৰদীয়া শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আমাৰ ইয়াৰ যিটো থলুৱা সামগ্ৰীৰে তথা থলুৱা কাৰিকৰেৰে যিটো পেণ্ডেল নিৰ্মাণ কৰা হৈছে, আমাৰ হেৰাই যাবলগীয়া যিসকল শিল্পী আছিলে বা শিল্প আছিলে সেইসকলক আমি আকৌ উঠাই আনিবলৈ এটা প্ৰয়াস কৰিছোঁ। আৰু আমাৰ পেণ্ডেলটোৰ বাজেট প্ৰায় 13 লাখমান টকা হ'ব বুলি এটা আনুমানিক ধাৰণা কৰা হৈছে। সম্পূৰ্ণ ইয়াত যিখিনি কাম কৰা হৈছে সেইখিনি সম্পূৰ্ণ বাঁহৰ, কোনো বাহিৰৰ বস্তু ব্যৱহাৰ কৰা হোৱা নাই। তথা সাংস্কৃতিক যিসমূহ আয়োজন কৰা হৈছে সেইসকল যিসকল শিল্পী আছে সেইসকলো আমাৰ সম্পূৰ্ণ লোকেলেই হয়, ডিব্ৰুগড়ৰে হয়। তথা আমি সকলো বস্তু আমাৰ মানে নিজৰ মাজতে হেৰি কৰি থাকিবলৈ নিজৰ কৰিবলৈ চেষ্টা কৰি আছোঁ। আমাৰ ইয়াত বাঁহৰ শিল্পক, অসমৰ উদ্যোগক আমাক অগ্ৰাধিকাৰ দিয়া হৈছে। লোকেল ফৰ ভোকেল আমাৰ কনচেপ্ট আৰু লগতে আমাৰ ইনোভেটিভ এটা আইডিয়া, সম্পূৰ্ণ বাঁহেৰে নিৰ্মিত। আমি থাৰ্মকল বেলেগ একো ইউজ কৰা নাই। আমাৰ ইয়াত সম্পূৰ্ণ ইক' ফ্ৰেণ্ডলি পেণ্ডেল হৈ আছে। মণ্ডপ আৰু প্ৰতিমা আমাৰ অহা পঞ্চমীৰ দিনাখন আহি উপস্থিত হ'ব। ইয়াত প্ৰতিমা উদ্বোধনৰ লগে লগে আমাৰ মঞ্চ উদ্বোধন হৈ যাব, দৰ্শনাৰ্থীভাৱে মুকলি কৰি দিয়া হ'ব আমাৰ পূজা মণ্ডপ। লগতে আমাৰ বিশাল আয়োজন, মহালয়াৰ দেওবাৰে ৰাতিপুৱা আমাৰ প্ৰভাত ফেৰি, তাৰপিছত দুপৰীয়া আমাৰ বস্ত্ৰ বিতৰণ দৰিদ্ৰসকলৰ মাজত।